बाइक यार किमान क्या क्या खुलना है जल्दी खुलो यार कटिंग करा पिছত पॉलिश करा हेलो गाइस আজি বাইক অফ ভিডিওটো স্টার্ট কৰিছো আপোনালোকক দেখুৱাম আজি ধামাকা হ'বলৈ গৈছে মোৰ ভিডিওটো আৰু যদি মোৰ চেনেলটো নতুনকৈ চাই আছে আপোনালোকে সাবস্ক্ৰাইব কৰিব লাইক কমেন্ট শ্বেয়াৰ কৰি দিব আজি আপোনালোকক দেখাবলৈ গৈছো বাইকৰ ইঞ্জিন বনোৱা বলক দেখাম একদম কম খৰচত আজি মই বাইকৰ ইঞ্জিন বনোৱা দেখাইছো আপোনালোকক 2000 টকা বলক দেখাই আছো আপোনালোকে এতিয়া বাইকৰ ইঞ্জিন বনোৱা লেটস গো মোৰ ভিডিও থৈ গৈ থাকক আপোনালোকক দেখাম আজি বলক এটা গৈ থাকক এতিয়া আমি পালোহি বাইকৰ গেছটো পালোহি এতিয়া বাইকৰ গেছটো দেখিছে বন্ধ কৰি থৈ দিছে খুলিব তাক এতিয়া খোলাম আৰু এ দেখিছে এইটোৱে গেছটো এইটো মই ঘৰৰ পৰা লৈ আহিছো মোৰ লগৰ হয় ইয়াকে দেখিছে গেছ খুলি আছে ঘৰৰ পৰা লৈ আহিছো এতিয়া আপোনালোকক দেখুৱাম বাইকৰ ইঞ্জিন বলোৱা আৰু এইটো আছে আপোনাৰ মৰিয়নিত আছে মৰিয়নি এমএছ গেটৰ এই গেছটো আছে আপোনালোকে দেখিব এতিয়া আপোনালোকক দেখুৱাম বাইকৰ ইঞ্জিন বনোৱা কেনেকুৱা ধামাকাদাৰ হ'বলৈ গৈ আছে আপোনালোকক কম খৰচত বাইকৰ ইঞ্জিন বনোৱা দেখাই আছো আজি এয়া দেখিছে এই একদম লগতে লাষ্ট কৰিছে হেলমেটকে নোখোলা হৈছে আপোনালোকক দেখুৱাই আছো এইটো গ্ৰেছ দেখিছে বাইক ইয়াত কিমান বাইক দেখিছে আপোনালোকে বাইক একদম কম খৰচত বনাব পাৰিব আপোনালোকক দেখুৱাই আছো বাকী বলক দিয়া দেখিছে এয়া চক ধোঁৱা দেখিলে এয়া বনাব লাগিব এয়া ৰিপেয়াৰিং কৰিব লাগিব দেখিছে পুৰা ধোঁৱা বাইক এয়া পুৰা দেখিছে দেখিছে ধোঁৱা দেখিছে গোটেই ধোঁৱা এয়া দেখিলে আপোনালোকে এয়াকে আজি আপোনালোকক বনাই দেখুৱাই আছো ধোঁৱাটো একেবাৰে বন্ধ কৰি টোটেলি ইঞ্জিনটো ডেমেজ হৈ যোৱাৰ কাৰণে ধোঁৱা মাৰি আছে আপোনালোকক সেইটোকে দেখুৱাম আজি কেনেকৈ কি কৰিব লাগে বলক চাই থাকক হাই হেল্ল' ৱেলকাম বেক টু মাই ইউটিউব চেনেল এতিয়া চাই থাকক লেটছ গো जल्दी जल्दी क्विक खुलो जल्दी खुलो ये साइंचा पाइपडाल अटाबले কাৰণে গাৰ্ডো খুলিবলগীয়া হৈ আছে চেইন বাহিৰতো চেইন ভিতৰতো চেইন চবতে চেইন এটা খুলিব লাগিব খুলি আছে এইটো কি কয় টাইমিং চেইন এইটো দেখিছে চেইনডাল বান্ধি লৈছে চেইনডাল কাৰণ তলত সোমাই যাব পাৰে সেইটো কাৰণে বান্ধি লৈছে এনেকে চেইনডাল अभी ये इसको बोलता है हेड को डांग रहा है ऊपर में सोने का है ये डांग रहा निकल गया हेड डांग रहा है और अभी ब्लॉक निकल रहा है माथा बाइक का माथा है ये वासा तो बेकार ये देखिए ये है मेन चीज इस मतलब ये क्या चीज है हम भूल गया इसको क्या बोलता है इसको पिस्टन इसको बोलता है पिस्टन ये अंदर जाता है बाहर आता है अंदर जाता है बाहर आता है
ये खराब हो गया, ये चीज खराब हो गया, इसीलिए वो आप लोग देख रहा था ना धुआं पूरा बादल से बादल हो गया है बाइक से। सब गोइंग घूमने को कि मांगत उठाई सब कौन स्पेसिफिक ये है मेन चीज, ये रहा ये मेन चीज है बाइक का। ये धुआं निकलने वाला चीज है, अभी ये खराब हो गया इसलिए धुआं निकल रहा है। धुआं ওলাইছিলে আপোনালোকে দেখিলে, এইটোৱে মেইন বস্তু হয় বাইকৰ যিটো ধুआं ৰখাই থৈ দিয়ে। তো এইটোকে আজি আপোনালোকক ৰিপেয়াৰ কৰি দেখুৱাই আছোঁ আৰু কি ইয়াত লগাব লাগিব এইটো সব কমপ্লিট দেখুৱাই আছোঁ। আপোনালোকে চাই থাকক। এতিয়া আপোনালোকক দেখুৱাম এইটো ৰিপেয়াৰ কৰিবলৈ যাব লাগিব টাউন। এটা টাউনত এইটো ৰিপেয়াৰ কৰি আহিম। এতিয়া যোৰহাট টাউনত ৰিপেয়াৰ কৰি আহি আপোনালোকক দেখুৱাম এতিয়া কেনেকৈ ৰিপেয়াৰ কৰা হয়। ব'লক এতিয়া আপোনালোকে মোৰ ভিডিঅ' থৈ গৈ থাকক, তাত গৈ লওক। এই যে পিষ্টন, এইটো পিষ্টন কি ক'ম। ফাইনেলি আহি পালোহি। এতিয়া ব্লকৰ ইয়াত পিষ্টন লওঁ। ইয়াত দেখিছে পিষ্টন, দেখিছে উষা কোম্পানী পিষ্টন। হাজাৰ টকা মোক আছে এইটো পিষ্টন দেখিছে, এইটো কিনি লৈছোঁ। এতিয়া এইটো তাত গৈ বনামগৈ, আপোনালোকক দেখুৱাই আছোঁ। এতিয়া ব্লক বয়িং কৰা জেগাত গৈ আছোঁ। দেখিছে ইয়াতে বয়িং হয়। এইবিলাক দেখিছে মেচিনত ফিটিং কৰি আছে, কাটিং কৰিব। এতিয়া চাই থাকক আপোনালোকে। এইটো দেখিছে অট'মেটিক, এইটো কাট খাই আছে। এতিয়া ই ধুনীয়াকৈ কাট খাই গৈ আছে। ভিতৰত দেখিছে অট'মেটিক ফিটিং কৰি দিয়া হ'ল। এইটো ইয়াত পলিচ কৰা হয়। এইটো পলিচ কৰি আছে, দেখিছে কাটিং কৰাৰ পিছত পলিচ কৰা হয়। এইটো হৈ গ'ল। এতিয়া বনাই আনি ৱাছ কৰি আছোঁ, ভালদৰে চফা কৰিম ইয়াক। এইটো চফা কৰি ল'ব আপোনালোকে, সদায় চফা কৰি ল'ব, একদম বিন্দাছ চফা কৰি আছোঁ। দেখিছে এতিয়া চফা কৰি তাত ফিটিং কৰিম। ব'লক এইটো ফিটিং কৰি আছে। এইটো লওক। কমপ্লিট এটা ফিটিং কৰা হৈ গ'ল। আপোনালোকক সম্পূৰ্ণ মই বাইক বনোৱা মানে বাইক পূৰা কমপ্লিট বনাই মেলি দেখুৱালোঁ। আৰু যদি আপোনালোকেও যদি কম খৰচত যদি বনাবলৈ বিচাৰে তেনেহ'লে যোগাযোগ কৰিব। মই ডেছক্ৰিপশ্যনত মই মানে নম্বৰ আৰু নাম দি থৈ দিম, আপোনালোকে কণ্টেক্ট কৰিব আৰু মোৰ নাম কৈ আপোনালোকে কম খৰচত বনাব পাৰিব। আৰু যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। টাটা বাই বাই।